ॐ पूर्णा परं ब्रह्म ज्योतिस्वरूपाय नमो नमः। बिदिनो जाथाय फैबाय थानाय समावबो गेलेनाय बादायनायखौ गेलेनानै बिदिनो देरहासारनो हायो आरो जौगालांनो हायो। बेनि थाखाय आं इसोरनिसिम आर'ज गाबबाय, कामना खालामबाय। दा बेदिनाव जोङो मोनसे खावलायनाय जोंहा सारखौ जोंनि कमिटिनिफ्राय रोजा रोजा बिथांमोननो जों साबायखर बावबाय। गावनि जिथु दिनैनि मावनो गोनां हाबाफारि जिथु जोङो जोंनि कमिटिनिफ्राय बिथांनो दायित्व होदोंमोन, बेखौ बिथाङा गावनि बेसेन गोसा समखौ दोनथ'नानैबाबो जोंजों बे তেওঁক ধন্যবাদ দিয়ক। তাৰপিছত আহিছিল ন পুৰস্কাৰ পোৱাৰ পিছত সবে হাত চাপৰি দিব। খৰুমদাও বসুমতাৰী দৌৰিছা ন ভালকে। থাৰ্ড হৈছে জোচেফ ব্ৰহ্ম, বাহ জোচেফ। এনেকুৱাই তোমালোকে আগুৱাই যাব লাগিব, এদিন ইণ্টাৰনেশ্যনেল ৰেচত জিকিব লাগিব। ধন্যবাদ থাকিল, হাত চাপৰি দিব। ধন্যবাদ থাকিল, হাত চাপৰি দিবা সবে। তোমালোকৰ লগৰীয়া যিহেতু ছেকেণ্ড হৈছে লক্ষ্মী দৈমাৰী, ছেকেণ্ড। বা ইমান সৰু ছোৱালী দৌৰিব পাৰিছে, ছেকেণ্ড হৈছে, গতিকে পুৰস্কাৰ ল'ব লাগে মঞ্চৰ পৰা। ধন্যবাদ থাকিল। এতিয়া আমি মাৰাথান দৌৰৰ আৰু দুজন আছে, নাম কৈ আছোঁ। প্ৰথম হৈছে আৰতি গড়, আৰতি গড়, আৰতি গড় আছে যদি আহিব লাগে সোনকালে মঞ্চত, নিজৰ পুৰস্কাৰটো লৈ লওক। ফাৰ্ষ্ট হৈছিলে আৰতি গড়, ধন্যবাদ থাকিল। এতিয়া আহিব লাগে অনিতা গড়, ধন্যবাদ থাকিল। তেওঁৰ দেউতাই লৈ গৈছে বিবেক চেত্ৰী পুৰস্কাৰটো। তেওঁ হাই জাম্পত জিকিছিলে, ধন্যবাদ থাকিল। জিকিছিলে, গতিকে তেওঁক আমি পুৰস্কাৰ দিব আগবাঢ়িছোঁ। ধন্যবাদ থাকিল কৰম বৰ। হাংস হ'ম নাই, হাংস হ'ম নাই, কমিটিৰ তৰফৰ পৰা দিছে, গতিকে সবে ধন্যবাদ দিব। পঢ়িলে ইফালে লাগে গৌম ব্ৰহ্ম, হাত চাপৰিব লাগিব। ধন্যবাদ থাকিল গৌম ব্ৰহ্ম। এতিয়া ৰঙ্গীনা ৰাজদাৰী, হাৰিমু বিলিফাং কালচাৰেল নাইট। আৰু আপোনালোকৰ এই আশীৰ্বাদ, আপোনালোকৰ এই শ্ৰদ্ধা আৰু ভাইটিসকলৰ মৰমত আজি মোক তেওঁলোকে মাতি আনি পেলাই এই মঞ্চ উদযাপন কৰা দিছে, তাৰ বাবে তেওঁলোকক মই অশেষ ধন্যবাদ
অখেত কৃতজ্ঞতা জ্ঞাপন করছো আগন্তুক দিনত তেওঁলোকৰ লগত মই সমানে মিলি পেলাই বিহু তেনেকে আকৌ আগৰটোকে ভাল হিচাপে আমি পালন কৰিব পাৰোঁ সেই চেষ্টা আমি সকলোৱে কৰিব লাগিব মই এই ক্ষেত্ৰত আপোনালোকৰ লগত সদায় আছো আৰু সদায় থাকিমো যাতে এই বিহুখনৰ দ্বাৰাই আপোনালোকে আগবাঢ়ি যাওক আপোনালোকৰ দীৰ্ঘায়ু হওক উন্নতি হওক তাৰে কামনা কৰিলোঁ এখন আকৌ আপোনালোকৰ বিহুৰ উৰম শুভেচ্ছা মৰম প্ৰীতি যাচি মোৰ সু বক্তব্য মই ইয়াতে সামৰণি মাৰিছোঁ ধন্যবাদ জহৰ গজান্তৰ মহিমা মেচাৰি পিছত বিহু চাই কেনেকে লাগিছে আৰু এই বাইদেউ লাগিছে দাদা আপোনাক কেনেকে লাগিছে বৰ্তমান বৰ্তমান আহিলে ভাল আছিলে ল'ৰাবিলাক ছোৱালীবিলাক নাচিছে আপোনাৰ ঘৰ ক'ত মোৰ ঘৰ গংগা দেৱী ওদালগুৰিৰ পৰা আহিছোঁ ওদালগুৰিৰ পৰা আহিছে আপনি কত পড়া আছে মই আছে পাঁচবাট পড়া নাজট পড়া দে এই ভালকে নাচিবা হা
pauk, pauk, pauk.